কহনীয়াটোৱে বহুতেই ক্ষতি কৰিলে। ইয়াৰ পৰা প্ৰায় আমি য'ত থিয় হৈ আছোঁ ইয়াৰ পৰা প্ৰায় 200 মিটাৰমান সেই আমাৰ জমিনৰ ফালে গুচি গ'ল। আৰু আমাৰ খেতি বাতি আছিলে, বহুত ঘৰো আছিলে, ইতিমধ্যে এটা পকা ঘৰ ইতিমধ্যে ইয়াৰ পৰা উঠি গৈছে, সেইটো খহনীয়া নিলেই। তাৰ পৰা খেতি বাতিখিনি গ'লেই, এতিয়া যি অৱস্থা আছে খেতি বাতিও কৰিব নোৱাৰা হ'ল। তাৰ পৰা তাতোতকৈ বেছি বেয়া কথা হ'ল এইটো যে গোটেই খহনীয়া যিটো গতিত চলি আহিছে সেইটো গতিত আমাৰ গোটেই গাঁওখনৰ কাৰণে এটা এই ভয়ৰ কথা এটা আহি পৰিছে। গতিকে আমি ইয়াৰ বিষয়ে কিছু কথা আমি বান নিয়ন্ত্ৰণ মন্ত্ৰী প্ৰমোদ গৈ থাকোঁতে আমি স্কেচ আৰু মেপ চেপ আদি বনাই পেলাই আমি পঠাইছিলোঁ, তেখেতৰ হাতত দিছিলোঁ, কিন্তু একো ফল নধৰিলে। প্ৰণৱ গৈ আমি এই বিষয়ে জনাইছিলোঁ, কাগজ দৰখাস্ত আৰু মেপ আদি বনাই আমি তেখেতকো দিলোঁ, একো ফল ধৰা নাই, কোনো একো কাণধাৰ দিয়া নাই। আমি স্থানীয় মন্ত্ৰীজনৰ পৰাই কিবা এটা হ'ব বুলি আমি ভাবি আছিলোঁ আৰু হ'ব বুলিও কৈছিলে, কিন্তু এতিয়ালৈকে একো হোৱা নাই। মধুৰিটো গ'লেতো আমাৰ গোটেই গাঁওখনৰে এটা বেয়া অৱস্থা আহি যাব। খেতি বাতিৰ মাটিখিনি গৈছেতো গৈছে, সেইটোতো গ'ল, ঘৰো আদিও গৈছে, অকণমান অসুবিধা হৈছে। আমি দেখাত এতিয়া 5 বছৰমান হ'ল, অলপ অলপকৈ খুৱাইছিলে, কিন্তু এই 3 বছৰৰ ভিতৰত বহুত অতিপাত ধৰণে খহিবলৈ লৈছে। এই ঘৰাখনীয়াত আজি বহুত বছৰৰ পৰাই এইটো হৈ আছে। মোৰ ইয়াত 3 বিঘা মাটি আছিলে, 3 বিঘা মাটি খহি গৈ এতিয়া যিডোখৰ আছোঁ মই, এইটো হৈছে মোৰ ঘৰটো 3 নম্বৰ। তাৰ আগতে 2টা ঘৰ পানীত যাৰ আগত হ'ল আজি 15-16 বছৰ, অহা মোৰ 7-8 বছৰ হ'ল। এইখিনি ঘৰ যোৱাৰ পিছত এতিয়া মই যিডোখৰত আছোঁ এইটো এইটো একচুৱেলি চৰকাৰী হেৰিত পৰে, তথাপি মই দখল কৰি হেৰি কৰি ইয়ে কৰি আছোঁ। ক্ষতি পূৰণৰ কথা নক'ব, ক্ষতি যিটো হ'ল হ'ল, সেইটো পূৰণ নহয় আৰু। এইটো বিষয়ত চৰকাৰৰ ওচৰত বহুতবাৰ মই গৈছোঁ, হ'ব কৰিম চাম, ইটোক হেৰি দিয়ে সিটোক ইয়ে দিয়ে, MLA ওচৰলৈ গৈ ক'লোগৈ, মন্ত্ৰীৰ ওচৰলৈ গৈ ক'লোগৈ, আনালৈ মই এবাৰ বহুতখিনি মাটি থাকোঁতেই সেই শিৱ মন্দিৰৰ পৰা একেবাৰে সেই টাৰ্ণিংটোলৈকে জৰীপ কৰি পেলাই কিমান মাটি মথৰি কিনাৰ পাবলৈ কিমান কিমান বাকী আছে সিমান পৰ্যন্ত মই জুখি মেলি এবাৰ মই দাখিল কৰিছোঁগৈ। 2টা নামঘৰ আছে, এইফালে এখন স্কুলটো ওলাই গ'ল, সেইখন স্কুল গৈ পেলাই এতিয়া সেই সিফালে গুচি গ'লগৈ। এখন স্কুল, 2টা নামঘৰ, ইয়াত ৰাজহুৱা বস্তু আৰু ব্যক্তিগত বস্তুটো এই দেখিছে, এটা ঘৰটো গ'লেই, এই ঘৰ মোৰ ভাইটোৰ ঘৰ আছিলে, সি গুচি গ'ল, আৰু মই এতিয়া ইয়াত কেইবছৰ থাকিব পাৰোঁ কোনে জানে। চিন্তাৰ বিষয়ে এইটো গভৰ্ণমেণ্টে একো নলয়, সেইটো মোৰ নিজৰ নিজৰ ৰিক্সৰ কথা, মই কি কৰিম সেইটো মই কৰিব লাগিব, চৰকাৰৰ ওচৰত কথা কৈ লাভ নাই। কোনো নিৰ্দেশ আছে, জানিও নাজানে, শুনিও নুশুনে, চৰকাৰখন আছে যেতিয়া আমি দুখত পৰিলে বিপদত পৰিলে কাক ক'ম, চৰকাৰকহে ক'ব লাগিব। সেই চৰকাৰৰ যিখিনি প্ৰতিনিধি তেওঁবিলাকে যদি আওকাণ কৰি থাকে, দেখিও নেদেখা ভাও যদি যায়, জানিও নজনা ভাও যদি থাকে, তেতিয়া আমি কি কৰোঁ, আমি ক'বহে পাৰোঁ। হাঁচৰা মৌজাৰ হাঁচৰা মণিপুৰী গাঁও খণ্ড গোহাঁই খণ্ড বুলি কোৱা হয়। এই অঞ্চলটো প্ৰায় আপোনাৰ বানপানীৰ লগত মানুহখিনি যুঁজিবলগীয়া হৈ আহিছে, বিশেষকৈ গৰাখহনীয়াৰ লগত। আমি যিটো দেখিছোঁ আজিৰ পৰা কেইবছৰমানৰ আগলৈকে, মই এতিয়া য'ত খাৰা হৈ আছোঁ, এতিয়া ইয়াত এখন LP স্কুল আছিলে, চৰকাৰী LP স্কুল আছিলে, সেই LP স্কুলখন এই গৰাখহনীয়াই লৈ গুচি গৈছে। স্কুলখনৰ নাম ত্ৰিবেণীক প্ৰাথমিক বিদ্যালয় আছিলে, ইতিমধ্যে সেই স্কুলখন পকা ঘৰে সৈতে নৈয়ে সহায় লৈ গৈছে। এই স্কুলখন সহায় নিয়া আজি বেছি বছৰ হোৱা নাই, আজিৰ পৰা প্ৰায় 12-13 বছৰ আগতে এই স্কুলখন সহায় লৈ গৈছে। ৰাস্তাটো সিপাৰে গৈ আমি ৰাস্তা মানে স্কুলখন আমি বনাইছে, ৰাইজে বনাইছে আৰু গভৰ্ণমেণ্টে ইতিমধ্যে চেংচন কৰি তাত এটা বিল্ডিং বনোৱা হৈছে ৰাস্তাটো সিপাৰে। আৰু ইয়াৰ লগে লগে মোৰ অকণমান কাষতে এইটো যিটো আছে, এইটো ৰাস্তা আগতে আপোনাৰ PWD ৰাস্তা আছিল,
এই রাস্তাটো ইতিমধ্যে নৈ লৈ গৈছে, নৈ লৈ যোৱাৰ পিছত আকৌ এটা নতুন ৰাস্তা এটো বনোৱা হৈছে। আজি কেইবছৰ এটা এটা দশকৰ আগতে এটো বনোৱা হৈছে ৰাস্তাটো। আৰু ইয়াৰ লগে লগে আমাৰ এই নৈ চাইডে থকা প্ৰায় দুঘৰ তিনিঘৰ মানুহ পকা ঘৰ ইতিমধ্যে ভাঙি লৈ গৈছে, নদীয়ে ভাঙি লৈ গৈছে। আৰু ইতিমধ্যে এঘৰ আমাৰ লখৈ সিং ডাঙৰীয়া, তেখেত মণিপুৰী সমাজৰ এজন আগৰণুৱা মানুহ, তেখেতৰ ঘৰটো ইতিমধ্যে তিনিটা ঘৰ তেখেতে ইতিমধ্যে চেঞ্জ কৰিবলগীয়া হৈছে। নৈ গৰাই সহায় লৈ গুচি গৈছে আৰু এতিয়া তেওঁ চৰকাৰী মাটিত থাকিবলগীয়া হৈছে। আজি যদি আমি চাওঁ তেতিয়াহ'লে আমাৰ অসমৰ যদি আমি হিষ্ট্ৰী চাওঁ তেতিয়াহ'লে মণিপুৰী মানুহখিনি, বিশেষকৈ শিৱসাগৰ জিলাত যিখিনি মণিপুৰী মানুহ আছিলে, সেই মণিপুৰী মানুহখিনি এই হাঁহচোৰা মণিপুৰী গাঁৱতে আছিল। আৰু এই মানুহখিনি আহোম ৰজাৰ লগত সেই সময়ৰ কুইংগৰ নয়নীৰ লগত অহা আহোম ৰজাৰ লগত সম্পৰ্ক থকা মণিপুৰী আছিল। কিন্তু এই দিখৌ নদীৰ যি গৰাখহনীয়া, এই গৰাখহনীয়া ইতিমধ্যে গাঁওখন প্ৰায় উচন কৰি নিবলৈ ধৰিছে। আৰু ইতিমধ্যে মাত্ৰ 50 মিটাৰ, আপোনালোকে দেখিছে 50 মিটাৰে নহয়, যিটো আমাৰ হাইৱে আছে, যিটো এছিয়াৰ ভিতৰত আটাইতকৈ বিজিয়েষ্ট ৰোড বুলি কোৱা হৈছে, লিমকা এয়াৰবুকত যিটো তোলা হৈছে, সেই ৰাস্তাটোলৈ আৰু 50 মিটাৰ নাই। ইতিমধ্যে নৈয়ে গৰা সহায় লৈ গৈছে। আমি যদি চাওঁ তেতিয়াহ'লে আৰু 2-3 বছৰৰ ভিতৰত এই গৰাটোৱে সম্পূৰ্ণ খহি যদি যায় তেতিয়াহ'লে এই গাঁওখনৰ লগতে এই যিটো ৰাস্তা, এই ৰাস্তাটো চিনচাপ নাইকিয়া হ'ব। গতিকে আমি বাৰে বাৰে প্ৰশাসনক তথা আমি গভৰ্ণমেণ্টলৈও বাৰে বাৰে দৰখাস্ত কৰিছোঁ। আমি এবাৰ দৰখাস্ত কৰি পেপাৰে পত্ৰে দি মেলি আমি চিফ ইঞ্জিনিয়াৰক আমি ইয়ালৈ আনিছিলোঁ। চিফ ইঞ্জিনিয়াৰে গোটেই জেগাটো চাইছিলে আৰু তেখেতে গোটেই কথাখিনি আহি আমাৰ লগত আলোচনা কৰিছিলে। আলোচনা কৰাৰ পাছত কিন্তু আমি একো দেখা নাপালোঁ। ইয়াৰ পৰা প্ৰায় 200 মিটাৰ পিছলৈ এটা স্পাৰ বনোৱা হৈছিলে। সেই স্পাৰটো সেইখিনি সময়ত তেখেতলোকৰ আমাৰ যিটো আমি গভৰ্ণমেণ্টৰ যিটো চেংচন, সেই চেংচনটোত প্ৰায় 47 লাখ টকা আমি দেখা পাইছিলোঁ। কিন্তু আপোনালোকে যদি এতিয়া চাই তেতিয়াহ'লে তাত 7 লাখ টকাও তেওঁলোকে ব্যৱহাৰ নকৰিলে আৰু গোটেই পইচাটো ইতিমধ্যে উঠাই লৈ গৈছে বুলি আমি শুনিছোঁ। আৰু ইয়াৰ লগে লগে ইয়াৰ ফ্ৰণ্টৰ যিখিনি কথা আছে, আপোনালোকৰ যিটো আমাৰ ৰাস্তাটোৰ কথা আছে, মণিপুৰী গাঁওখনৰ কথা আছে, এই যদি কথাবিলাক আমি ভাবিবলগীয়া হয় তেতিয়াহ'লে সময়ত যদি আমি এতিয়া এইটোত যদি এটা স্পাৰ দিয়া নহয় তেন্তে আমি অদূৰ ভৱিষ্যতে এই যিখিনি আমাৰ আহোম ৰজাৰ দিনৰ ঐতিহ্য মানে মণ্ডিত যিবিলাক আমি এই মণিপুৰী জাতিটোক আমি হয়তো আগৰ ইয়াত দেখিবলৈ নাপাম। শিৱ মন্দিৰটো আপুনি দেখিছে, এই শিৱ মন্দিৰটোৰ পৰা এই ব্ৰাজখন, যিখন আমাৰ নাও আছে, জলসিঞ্চন বিভাগৰ যিখন নাও আছে, এই নাওখনলৈকে এইটোত স্পাৰ দিয়া হৈছিলে। সেই সময়ত আমাৰ প্ৰমোদ গগৈ ডাঙৰীয়া তেতিয়া MLA আছিলে, তেখেতে এই মানে কি হৈছিলে বান্ধটো আপোনাৰ স্পাৰটো দিছিল। তাৰ বাকীডোখৰ কিন্তু এতিয়া দিয়া হোৱা নাই। সাংসদকটো এই অঞ্চলত আমিতো দেখি পোৱাই নাই, আমাৰ ৰাইজে দেখি পোৱা নাই সাংসদক। সাংসদ আছে বুলি জানে আৰু কোনোবা এজন জিকে, কিন্তু সাংসদৰ এই অঞ্চলটোত যে আজিলৈকে আমি দেখাত আজিলৈকে তেখেতক আমি এই অঞ্চলত ভ্ৰমণ কৰা দেখা নাই, বা এই অঞ্চলত কেতিয়াবা তেখেতে ৰৈছে যে চাইছে এই কথাটো আমাৰ মনত নপৰে। কাৰণ এইটো হাইৱেদিয়ে তেখেতে অহা যোৱা কৰি থাকে, যেতিয়াই শিৱসাগৰলৈ আহে ধৰি লওক এই ৰাস্তাটো দিয়ে অহা যোৱা কৰে, তেখেতৰ সময় নাই। কিন্তু চৰকাৰ ভূমিকাটো ইমান দিন দেখালো একোৱেই নাইচোন, এই দিয়া হ'ল আগত। সংসদেতো আজি কিমান বছৰ একোৱেই নকৰিলে, কিমানখন খেতি মানে গোটেই আচাম মৈদাটোৱে শেষ হ'ব।